নমস্কাৰ আমি সকলোৱে ৰকেট ভাল পাওঁ বিশেষকৈ মই ৰকেট বহুত ভাল পাওঁ কাৰণ আমি ৰকেট ইউজ কৰি পৃথিৱীৰ পৰা বাহিৰত যাব পাৰোঁ কিন্তু আমি দেৱালী বা এনেকুৱাকৈ বিয়াত কিছুমান যে ৰকেট ইউজ কৰোঁ সেই ৰকেটবোৰৰ পৰা বহুত পলিউশ্যন হয় সো আজি আমি চাম বায়ু আৰু পানী ইউজ কৰি কেনেকৈ আমি একদম পলিউশ্যন নোহোৱাকৈ ৰকেট ইউজ কৰিব পাৰি মানে অকণমান ওপৰলৈকে উৰাব পাৰি সো আপোনালোকে যদি ৰকেটৰ মজা ল'ব খোজে পলিউশ্যন নোহোৱাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব সো বেছি দেৰি নকৰি বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে আমি পানীৰ ৰকেট টেষ্ট কৰি চাম আৰু তাৰ কাৰণে আমি ল'ম ফ্ৰেছ ৱাটাৰ আৰু আপোনালোকে নদীৰে যে পানী ল'ব লাগিব তেনেকুৱা কোনো কথা নাই দমকল কুঁৱা বা যিকোনো পানী ল'ব পাৰে মানে পানী হ'লেই হ'ল এই বটলটো আমি বৰ্তমান ৰকেট হিচাপে লৈছোঁ আৰু ইয়াৰ ভিতৰত যিখিনি এইখিনি পানী আছে দেখা পাই আছে আপোনালোকে এই পানীখিনিৰ সহায়ত এই বটলটো মানে উৰি যাব মানে ৰকেট হিচাপে আমি ইউজ কৰিম চ' বলক আমি ট্ৰাই কৰোঁ 3, 2, 1 3, 2, 1 এইবাৰ আমি বায়ুৰ ৰকেট টেষ্ট কৰি চাম তাৰ কাৰণে আমি বটলটোৰ ভিতৰত একো নলওঁ অলৰেডি বায়ু আছে যদি আমি বটলটো ওপৰৰ ফালে যাব নিদিওঁ হাতেৰে ধৰি থাকোঁ আৰু তৎক্ষণাত কাপোৰটো খুলি দিওঁ তাত এনেকুৱা আমি দেখা পাওঁ যিটো আমি ঠাণ্ডাৰ দিনত মুখেৰে ধোঁৱা ওলোৱা বুলি কওঁ তেনেকুৱা ঠিক এটা কণ্ডিশ্যন হয় আপোনালোকে দেখা পাই আছে বটলটোৰ ভিতৰত একো নাই কিন্তু মই যেতিয়া তৎক্ষণাত কাপোৰটো খুলি দি আছোঁ তাৰ ভিতৰত এনেকুৱাকৈ মানে ধোঁৱাৰ সৃষ্টি হৈছে মানে যাক আমি ডাইৰেক্ট আমি ধোঁৱা বুলি ক'ব নোৱাৰোঁ কিন্তু ঠাণ্ডাৰ দিনত যাক আমি ধোঁৱা বুলি কওঁ সেইটো সৃষ্টি হৈছে আৰু যদি আমি বটলটো হেঁচি দিওঁ তাৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহিছে এতিয়া আমি চাম কেনেকৈ আমি বনাব পাৰোঁ এনেকুৱা পানী আৰু বায়ুৰ ৰকেট প্ৰথমতে আমি বটলৰ সাঁফৰ এটা এনেকুৱাকৈ ফুটা কৰি ল'ম চাইকেলৰ টিউবৰ পৰা এইটো উলিয়াই ল'ম লৈ আমি এই সাঁফৰটোত এনেকুৱাকৈ সোমাই দি ওপৰত যাতে ফাটি নাযায় বটলৰ সাঁফৰটো এনেকুৱাকৈ এটা ৱাছাৰ বুলি কয় যাক দি দিম দি আমি নাটেৰে টাইট দি দিম লুজ নহয় মানে এয়াৰ টাইট যাতে হয় তাৰ কাৰণে আমি ভালকৈ টাইট দি দিম ইয়াক পিছত আমি এইটো ল'ম এইটো চাইকেলত পাম্প দিয়াৰ কাৰণে ইউজ কৰা হয় ফুল টিউব বুলি কয় টাইট দি দিম আমি বটলটোত ইমানমানকৈ মানে আধাতকৈ অকণমান বেছিকৈ পানী ভৰাই ল'ম লৈ এই সাঁফৰটো ফিক্স কৰি দিম ইয়াতে চাইকেলৰ পাম্প মাৰিম যদি আমি বায়ুৰে চলাব খোজোঁ এনেকুৱা ৰকেট তাৰ কাৰণে আমি ভিতৰত একো নলওঁ ডাইৰেক্ট আমি চাইকেলত দিয়া পাম্পেৰে ইয়াত বায়ু ভৰাম এতিয়া আমাৰ ৰকেট উৰিবৰ কাৰণে ৰেডি চ' ভিডিঅ'টো যদি চাই ভাল লাগিল লাইক কৰি দিব শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ জয় আই অসম